আপোনাৰ কলেজত পদাৰ্পণ কৰিয়ে এখন মানে অসমত থকা যেন লগা নাই কলেজখন আচলতে ইমান ধুনীয়াকৈ বনাইছে কলেজখন সন্মুখত যিটো ৰূপ বাহিৰতো সেইটো ৰূপ আৰু ইয়াতে মই কলেজখনৰ ভিতৰে বাহিৰে ঘূৰি দেখিলোঁ যে যিটো সৌন্দৰ্য মানে গ্ৰীণ পাৰ্ক বুলি কয় সেই গ্ৰীণ পাৰ্কৰ সৌন্দৰ্যটো ইমান ধুনীয়া আৰু শিক্ষাগত অৰ্হাটো ইমান ধুনীয়া ইয়াৰ ল'ৰা ছোৱালীবোৰ ইমান ডিচিপ্লিন বা বিশেষকৈ ইয়াৰে এই মহাবিদ্যালয় কানাই মহাবিদ্যালয়ৰ যিজন অধ্যক্ষ সেই অধ্যক্ষজনৰ কৰ্মকৰ্তা আমি কি ছাত্ৰ ছাত্ৰীবোৰ গম পালোঁ যে তেখেতে ৰাতিপুৱা 4টা বজাৰ পৰাই নিজৰ দৰে কলেজখনত মানে ষ্টুডেণ্টৰ লগত একেলগে সমন্বয় হৈ ৰাতিপুৱাৰ পৰা চাফাই চুফাই নিজেই কৰে নিজেই টয়লেটত গৈ চাফা কৰে ল'ৰা ছোৱালী আহি এন এছ এছ এন চি চি ল'ৰা ছোৱালীবোৰ এটা আহি যেনেকৈ কাম কৰে মই নিজে আপ্লুত হৈছোঁ যে এনেকুৱা এজন শিক্ষক অধ্যক্ষ পোৱাৰ পিছত এই কলেজখন ইমান ধুনীয়া উন্নতি হৈছে গতিকে এনেকুৱা অধ্যক্ষ আৰু বেলেগতো লাগে আমাক বেলেগ মহাবিদ্যালয়তো তেনেকুৱা ধৰণৰ আপোনাৰ প্ৰেৰণাৰ অধ্যক্ষ লাগে আমাক তেতিয়া কলেজখন বা অসমৰ যিমানবোৰ কলেজ আছে তেনেকুৱাকৈ ডেভেলপ হ'ব গতিকে মই আজি আমি জাতীয় সাংস্কৃতিক বহুতী অসমৰ তৰফৰ পৰা এই ডিব্ৰুগড়ৰ কানাই মহাবিদ্যালয়ৰ অধ্যক্ষৰ লগতে সকলো শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ নিশ্চয় ইয়াৰ ভৱনাগত দিনত আৰু সুনাম কঢ়িয়াই আনিব যে 1893 চনতেই অসমৰ প্ৰথম ইংৰাজী বাতৰি কাকত টাইমচ অফ আসাম ডিব্ৰুগড়তেই সৃষ্টি হৈছিল ডিব্ৰুগড়তেই জন্ম হৈছিল ৰাধানাথ চাংকাগতিয়ে কলিকতাৰ পৰা জাহাজেৰে নিজৰ পৰিবাৰৰ সোণৰ গহনা বিক্ৰী কৰি কলিকতাৰ পৰা ছপাখানা আনি ইয়াত তেওঁ টাইমচ অফ আসাম জন্ম দিছিল অসমৰ প্ৰথম ইংৰাজী বাতৰি কাকত 1939 চনত ইয়াতেই ৰাধা গোবিন্দ বৰুৱাই প্ৰথম আৰম্ভ কৰিছিল ইয়াতে আৰম্ভ কৰি পাছত তেওঁ গুৱাহাটীলৈ লৈ গৈছিল গতিকে মই আমি গৌৰৱ কৰি থকা এই কেইটামান মাত্ৰ তথ্য যিটো আমি সদায় কৈ থাকোঁ যে অসম অসমৰ ক্ষেত্ৰত ডিব্ৰুগড় এইকেইটা ক্ষেত্ৰত পায়নিয়াৰ যিমান পাৰোঁ চেষ্টা কৰা হৈছে আৰু আপোনালোকলৈ এটা আবেদন থাকিলে অনুৰোধ থাকিলে আমি যিমান আমাৰ চিন্তা চেতনাই ঢুকি পোৱাকৈ আমি যিখিনি কাম কৰিছোঁ সেই কামখিনিত আপোনালোকে কিমান কেনেধৰণৰ অনুভৱ কৰিছে মই ভাবোঁ খুবেই ইতিবাচক সত্যতাৰে আপোনালোকে অনুভৱ কৰিছে নিশ্চয় আৰু আপোনালোকৰো বহু পৰামৰ্শ আছে দিবলৈ আপোনালোকৰ চিন্তা চেতনা আমাতকৈ বেছি গধুৰ বুলি আমি অনুমান কৰিব পাৰিম আমি জনাম আমি জাতীয় ঐক্য সাংস্কৃতিক বৰপেটীয়াসমূহৰ যিটো বাক্য চিৰসুন্দৰক জননী সংস্কৃতি চিৰসুন্দৰক জননী সংস্কৃতি জনাতে মানে আমি আইমাতৃকে বুজি ধৰি লৈছে জননীৰ সংস্কৃতিৰে চিৰসুন্দৰ হৈ থাকক তাৰ কামনা কৰোঁ